তো ওয়েলকাম করছো একদম ডেকাসাঙর পরা ভিখম রোড আর গরম আজি একদম থাকপানরা হেফালো পা আইছে ফিরোজ ভাগিন একেলগে বিয়ে এতে অল বইমা গরমর কথা তো হিহত মানে তাত গৈছে মানে ইয়াত অলপ অলপ রোড পড়ি আছে আধা ডেকাসাঙখানত রোড আর গাছদল যেহেতু সরু তো আধা রোড পড়ি আছে আধা ছায়া তো ছায়াখিন ময়ে বহি লৈছো হাতর বহা জায়গা নাই সেই কারণে গেছি স্কুলখানের ভিতর বলক তালই যাও আর কেন ধরনের মানে আড্ডা চলি আছে তাত চাও এবার আড্ডাটো ইয়াতে চলি আছে ও বাপ্পা ও বেতালদার ভিডিও চলি আছে এফালে যদিও পানি কমা না স্কুলখানোর চারিওফালে কিন্তু এই পরঙি জাল মারার কারণে পরঙি জাল যে বান্ধে তার কারণে মানে মানুহবিলাকে একদম বাঁহ কাটাত ব্যস্ত এফালে গোটে তাৰমানে এইখানে সেইফালে যিখন ডাঙৰ বাৰী আছে তাৰপৰা মানে বাঁহ কিনি আনি আছে আনি মানে ৰাস্তাত দাম লগাই আছে গধূলিলৈকে নিব চাগে তো এইবিলাক নি এতিয়া ধুনীয়াকৈ সেই নৈ নিজৰা নিজৰা নহয় অৱশ্যে নদী আৰু এই সৰু সুৰা জান সুঁটি যিবিলাক আছে তাত পৰঙি জাল পাতিব মাছ ধৰিব একদম বাঁহ কাটি পানীত ভাহে ভাহে আনি আছে মানে ডাঙৰ কষ্টটো নাই আৰু এতিয়া তো আড্ডাটো অলপ এটাই মাৰি আছোঁ কাৰণ ঘৰতো লাইন চাইন নাই আমাৰ নলবাৰীৰ এইটো ছাইড যদিও পানী কমিছে কিন্তু যোৱাকালিৰ পৰা হাজোৰ পৰা একদম শিঙি মাৰি দমদমালৈ বুলি একদম পানীৰে ৰাস্তা ভৰি আছে আৰু আজি শুনিছোঁ মানে ট্ৰেঞ্চফৰ্মাৰলৈকে মানে পানী উঠিছে তো সেইকাৰণে লাইনটো কাটি থৈছে আমাৰ ইয়াত লাইন চাইন নাই ৰ'দো বেছি গতিকে ইয়াতে অলপ ছায়াত আহি আমি আড্ডা মাৰি আছোঁ ইয়াৰ পৰা অলপ দেৰিকৈ ভাত খাই যাম হাজোৰ ফালে পানী চাব হাজোৰ পৰা সেইফালে কিমান পানী হৈছে চাব যাম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু তাৰ আগত যদি চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো ভাত চাত খাই ওলাই আছোঁ মই বৰ্তমান মিণ্টুক ৰখি আছোঁ সি আহিব একেলগে যাম হাজোত পানী চাবা আৰু এইফালে এটা বস্তু আছে একফালে দেখাই আছোঁ বাৰু কি বস্তু এটা ওচৰতা ওচৰতা ফটো উঠি আছোঁ মই ক'ত ঘৰ একদম মানে এক্সপ্ৰেশ্যন চা তাৰ একদম ফুল ষ্টাইলত ঘূৰি আছে ই একদম ফুল ষ্টাইল বানপানী চানপানী কমিল এতিয়া আনন্দত ই মানে বিভিন্ন ধৰণৰ ড্ৰেছ পৰিধান কৰি ঘূৰি আছে মিণ্টু আহি আছে ঘৰত যাওঁ ধুনীয়াকৈ পেণ্টটো পিন্ধো আমাৰ চোতালৰ পৰা আকাশখনৰ ভিউটো দেখাম এবাৰ বহুত বেছি ধুনীয়া লাগিছে যে আকাশখনৰ ৰংটো সেইকাৰণে এটা ফটো ললোঁ তো এতিয়া মিণ্টু আহিল মই গাড়ীত বহিলোঁ এতিয়া যাব ওলাইছোঁ আমি হাজো তো বলক গৈ থাকোঁ লাহে লাহে আৰু এইফালে এতিয়াও বহুত মানুহে মানে ৰাস্তাতে আশ্ৰয় লৈ আছে তম্বু টানি এনেকৈ ৰাস্তাতে বাস কৰি আছে মানে ঘৰবিলাকত এতিয়াও পানী কমা নাই এতিয়া আমি হাজোৰ যিটো প্ৰথম তেলদ্বীপ সেই তেলদ্বীপটো পালোঁ আৰু এইফালে মাৰি আছে ভেল মানে পানী ৰাস্তাৰ পৰা চাৰিওফালে আছে আৰু অলপ আগফালে গ'লে মানে আমি দেখা পাম তেলদ্বীপৰ ওচৰৰ পৰা গোটেই পানীয়ে পানী একদম মেইন ৰাস্তাতে তেলদ্বীপৰ সন্মুখত মানে মানুহ এতিয়া মাছ ধৰাত ব্যস্ত হাজো তেলদ্বীপ বৰ্তমান পালোঁ আমি গোটেই পানীৰ তলত হাজো তেলদ্বীপ আগফালে গৈ থাকোঁ কিমানলৈকে আছে চাওঁ পানী আৰু ইয়াত সুৰেণ দাস কলেজৰ সন্মুখত মানুহ মাছ ধৰি আছে এইবিলাক চোৱা মানুহ আৰু মাছ ধৰা মানুহ মানে এইটো জুম বান্ধি আছে ইয়াত
খরা পাওয়ার পানি। তো এবার বানপানী কেনেকুয়া আপনাদের মানে চাই গমে পাইছে, হাজোর দরে মানে পাহরুয়া ঠাইতো এনেকুয়া ওখ রাস্তাটো মানে গোটে পানিরে ভরি আছে। এটা আমি এইটু তেল দিব পাইছো, আজি তেল নলও কিন্তু তাত মই তেল দি আহিম, বলক যাও। পাহাড় ওসরত এটু খুব ধুনিয়া তেল দ্বীপ, মানে জায়গাখানি ভাল। তো আহিলো মই তাত তেল দি, মানে বুঝায় বুঝিব আর। তো আগফালে গই থাকো, এটা আগফালে এটা খোজকাড়ি আহিছো, এক গাড়ি চলাব আছো, মই খোজকাড়ি আহিছো আর ইয়ারপর গোটাই পানি। গাড়িত উঠি বানপানী চাব আহা নাই, কিন্তু বানপানীত থাকা মানুষখিন কিমান কষ্টত আছে সেইটা অনুভব করব আছো। তো ইয়াত খোজকাড়িয়ে যাম নিজেও। একদম গুৱাহাটীৰ পৰা মুকালমুৱা বৰপেটা বা নলবাৰী যোৱা যিটো ৰাস্তা, হাজোৰ তীৰ্থনগৰীৰ এই মেইন ৰাস্তাটো এতিয়া পানীৰ তলত। চাৰিওফালে পানী একদম, আৰু মানুহৰ ঘৰৰ সন্মুখতো মানে কঁকালৰ ওপৰলৈকে পানী গৈছে, কিন্তু ৰাস্তাত প্ৰায় একাঠু পানী এতিয়া। আৰু ইয়াত বৰ্তমান চৰকাৰী বান সাহায্য বিতৰণ কৰি আছে, এইফালে গৰুৰ বাবে, গৰু ছাগলীৰ, আৰু আনফালে মানুহৰ কাৰণে মানে বান সাহায্য বিতৰণ কৰা হৈ আছে ইয়াত। বৰপেটাৰ পৰা বা মুকালমুৱা ছাইডৰ পৰা গুৱাহাটী যাব আহিলে হাজোত মানে যে ৰখি মানুহবিলাকে চাহ পৰঠা কিবা খায়, আটাইতকৈ জনপ্ৰিয় হোটেল চন্দ্ৰমা এতিয়া মানে পানীৰ তলত। ইয়াত অলপ গাড়ির জাম হয়ে আছে, কারণ কিছু গাড়ি মানে আছে বানপানী সাহায্য দিবর, আর কিছু মানে পানিত বজি আছে, এইফালেও যাবা না সেইফালেও যাবা না, সেইকাৰণে মানে অলপ জাম হয়েছে ইয়াত। এতিয়া যাব আহিলো ঘরের ফালে। যদি ভিডিওটো চাই ভাল পালে তেন্তে লাইক এটা করব, আর যদি চ্যানেলটো নতুন কৈ আছে তেন্তে চ্যানেলটো সাবস্ক্রাইব করে লোক।